এটা ভাইরাল ভিডিও। ইন্টারনেটত বহুতৰে লগতে আপোনাৰো হিয়া মুহিছে এই ভিডিওই। ভাৰতীয় সেনা বিষয়াৰ ভৰিত সেৱা কৰি আশিস লৈছে এগৰাকী মৰম লগা কণমানিয়ে। এটা ব্যস্ত ষ্টেচনৰ দৃশ্য এয়া। সন্মুখত থিয় হৈ আছে এজন সেনা জোৱান। হঠাৎ দেখা পোৱা গ'ল জোৱানজনৰ কাষলৈ আগুৱাই গৈছে এগৰাকী কণমানি। দৃশ্য দেখি উৎকণ্ঠাৰে বাট চাইছে উপস্থিত বহুজনে। পিছে তাৰ মাজতে মেট্ৰ' ষ্টেচনটোত থিয় হৈ থকা এইগৰাকী সেনা জোৱানৰ কাষলৈ গৈ সেৱা কৰিছে কণমানিটিয়ে। প্ৰথমতে বিষয়াজনৰ চকুলৈ ক্ষন্তেক সময় চাই ৰোৱা কণমানিজনীক মৰমতে গালত চিকুটিছে সেনা বিষয়াজনে। হঠাতে বিষয়াজনৰ ভৰি ঠাউলি সেৱা কৰা কণমানিজনীৰ মন পৰখা ভিডিঅ'ই এতিয়া হৃদয় জিলিছে আপোনাৰ দৰে বহুজনৰ। সর্বত্র শেয়ার হয়েছে এই বিশেষ ভিডিও। বাঙ্গালুরুর বিজেপির লোকসভার সাংসদ পি সি মোহনেও টুইটারত শেয়ার করেছে ভিডিওটি। তেওঁ লিখিছে, কণ কণ শিশুর মাজত দেশক প্রেমিক মন এটা গঢ়ি তোলাটো প্রত্যেক অভিভাবকরে দেশের প্রতি থকা বিশেষ দায়িত্ব। উল্লেখ্য যে এই ভিডিওটি সকলোরে মনত ইমানেই সাজ পোহাবলৈ সক্ষম হয়েছে যে টুইটাৰত বৰ্তমান এই ভিডিঅ'টোৰ ভিউজ হৈছে বহু মিলিয়ন। জ্যেষ্ঠজনৰ প্ৰতি থকা শ্ৰদ্ধাৰ বাবে ছ'চিয়েল মিডিয়াত বৰ্তমান প্ৰশংসাৰ পাত্ৰ হৈ পৰিছে এই মৰম লগা কণমানিজনী। লগতে সকলোৱে প্ৰশংসাৰে উপচাই পেলাইছে এনে সংস্কাৰ শিকোৱা পিতৃ মাতৃক। নিশ্চয়কৈ এয়া প্ৰশংসনীয় নহয়নে? ডিজিটেল ডেস্ক, প্ৰথম খবৰ।